হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি হৈছে 16 জুন। আজিৰ পৰা 19 জুনলৈ অৰ্থাৎ 4 দিনীয়া কাৰ্যসূচীৰে আমাৰ ৰাইজৰ নামঘৰত 4টা বিশেষ অনুষ্ঠান অনুষ্ঠিত হ'ব। কি কি অনুষ্ঠান হয় আপোনালোকক দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আজি আমাৰ গাঁওবাসীৰ বাবে এক বিশেষ দিন, কিয়নো আজি আমাৰ গাঁৱলৈ আহিছে সুদূৰ লখিমপুৰ জিলাৰ পৰা মঙলদৈলৈ আমাৰ গুৰুজনা, আৰু এইজনা হৈছে আমাৰ পৰম গুৰুজনা। তেখেতক আদৰাৰ প্ৰাক মুহূৰ্তত সকলোৱে এনেদৰে সেৱা ধৰিছে আৰু লগতে ভৰি ধুৱাই এনেদৰে সমূহীয়া প্ৰাৰ্থনা জোৰা হৈছে। এয়া গায়ন বায়নেৰে তেখেতক সকলোৱে আদৰি আনিছে আৰু সকলোৱে এনেদৰে তেখেতৰ চৰণত ধূলা লৈছে, আৰু ময়ো তেখেতক সেৱা কৰি এনেদৰে চৰণত ধূলা লৈছোঁ। সকলোৱে এনেদৰে চাদৰ চেলেং এনেকৈ পাৰি তেখেতক আদৰি দিছে, আৰু গামোচা পাৰি দিয়া নাই যিহেতু গামোচাখন আমাৰ সকলোৰে স্বাভিমান হয়, আৰু এখেতক এনেদৰে আদৰি আনি আছে। আৰু গুৰুজনাৰ লগত আহিছে তেখেতৰ সৰু পুত্ৰ আৰু তেখেতৰ ভতিজাজন, আৰু সেই যে পিন্ধি আছে গ্ৰীণ কালাৰৰ কুৰ্তাটো তেখেত হৈছে সৰু পুত্ৰ, আৰু অৰেঞ্জ কালাৰ পিন্ধি থকাজন হৈছে ভতিজাক। তাৰপিছত সকলোৱে এনেদৰে নাম জুৰিলে আৰু আমাৰ গুৰুজনাও এনেদৰে নাম জুৰিলে। নাম শেষ হোৱাৰ পিছত আমাৰ গুৰুজনাই সকলোৰে লগত কিছু ধৰ্মীয় বিষয়ত আলোচনা কৰিলে, আৰু তেখেতে আমাক যিহেতু অহাকাৰীলৈ শৰণ দিব আৰু কিছু সংখ্যকক ভজনো দিব, সেয়েহে ভজন আৰু শৰণ কি সেই বিষয়ে ৰাইজক চমুকৈ অৱগত কৰোৱাই দিছে। আছে যিহেতু আমাৰ এই প্ৰস্তাৱত ধৰ্ম কথা আহিল, ভক্তিৰ কথা। এয়া বৰ্তমান আমাৰ পূজাৰ কাৰণে ৰেডি কৰা হৈছে, একদম পঢ়াৰ কাৰণে থাপা খুন্দা লাগিছে। এয়া একদম ভাত দিলে আৰু এতিয়া আহি আছোঁ। আজি হৈছে 18 জুন। এয়া ৰাতিপুৱাই মই ধুনীয়াকৈ ওলাই মেলি ল'লোঁ যিহেতু আজি মোৰ বাবে এটি বিশেষ দিন। কি বিশেষ দিন আপোনালোকক মন্দিৰত গৈ পাই দেখুৱাই আছোঁ, আৰু লগতে কথাখিনিও ক'ম, আপোনালোকে তেতিয়া বুজিয়ে পাব। বিশেষ দিন আছে আৰু সেইকাৰণে ধুনীয়াকৈ সাজি কাচি আহি আছোঁ। কি বিশেষ দিন আপোনালোকক জনাই আছোঁ। আৰু আমাৰ ৰাজহুৱা মন্দিৰটো হৈছে এইটো, যিহেতু বৰষুণ দি আছে একদম চাৰিওফালৰ একদম অৱস্থাটো বেয়াই হৈ আছে। এতিয়া আপোনালোকক জনাওঁ যে আচলতে আজি মোৰ বাবে কিয় বিশেষ দিন। আজি মই গুৰুজনাৰ চৰণত শৰণিত হ'ম, সেয়েহে ৰাতিপুৱাই আহিলোঁ 9টামান বজাতে প্ৰায়। আৰু এয়া আমাৰ ছোৱালীখিনিক প্ৰথমতে যিহেতু শৰণ দিব, সেয়া আমি ছোৱালীখিনিয়ে প্ৰথমতে বহি লৈছোঁ, আৰু এইজনা হৈছে আমাৰ গুৰুজনা, আৰু তেখেতক প্ৰথমতে এনেদৰে পূজনীয় আগবঢ়াই লোৱা হৈছে, আৰু এয়া আমাৰ ছোৱালীকেইজনী
দেখুৱাই দিছোঁ অকণ অকণকৈ। যিহেতু শৰণ লোৱা বেলেগে চাব নাপায়, সেয়েহে চাৰিওফালে এনেদৰে স্ক্ৰীণ টানি দিয়া হৈছে আৰু ইয়াৰ নিয়মসমূহো আমি দেখুৱাব নোৱাৰোঁ। এয়া শৰণ লৈ হৈ উঠাৰ পিছত প্ৰথমতে ছোৱালীকেইজনীক প্ৰসাদ দিলে আৰু তাৰপিছত ল'ৰাসকলক শৰণ দিবলৈ লৈ যোৱা হৈছে আৰু তাৰপিছত মহিলাসকলক দিব, পুৰুষসকলক দিব। এনেদৰে ক্ৰমান্বয়ে ভজন আৰু শৰণৰ কাৰ্যসূচীসমূহ চলি যাই থাকিব। ভজন আৰু শৰণ শেষ হোৱাৰ পিছত আমাৰ যিসকলে ভজনীয়া শৰণীয়া হৈছে তেওঁলোকৰ বাবে এমুঠি অন্নৰো ব্যৱস্থা কৰা হৈছে। আৰু এইটো দেখিছেনে কি নাটক দেখাই আছে, আৰু মই বহিলোঁ এয়া ভোজ খাবৰ বাবে। সকলোকে অকণমান অকণমান দেখুৱাই দিছোঁ। আজি যিহেতু একদম চিম্পুলকৈ বনোৱা হৈছে, দিনতে যিহেতু ৰাতি আমি খাইছোঁ আৰু এয়া সকলোৱে খাই ল'লোঁ। তাৰপিছত ঘৰলৈ আহিলোঁ, ভাত পানী খালোঁ আৰু এতিয়া ঘৰলৈ আহি আছোঁ। একদম দিনটো লঘোণে থাকি ভাত খাই একদম দেহা কিবা লাগি গৈছে। কালি আছে আমাৰ বিয়া, কি বিয়া আপোনালোকক এখন অলপ ইউনিক বিয়া, কি বিয়া আপোনালোকক নেক্সট ভিডিঅ'ত দেখুৱাম, নহ'লে এইটো ভিডিঅ' বহুত দীঘল হৈ যাব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ। ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব এটা কৰি যাবলৈ নাপাহৰিব। বাই বাই।